হল আৰু দেউতা তোমালোকে মুখ হহুৱা বলে আৰু কিমান মিছা কৈ নাটক কৰি থাকিবা মই জানো সাহত নিমখ নহয় চেনিহে আছে আৰু মায়েও জানে যে চেনি টেমাটো ক'ত আছে কিন্তু মোক বাৰে বাৰে এইবাবে সুধি আছে যাতে মই কিবা এষাৰ কওঁ কিন্তু যদি মোৰ কথা ক'বলৈ মন নাযায় তেন্তে মই কি কৰোঁ ডক্টৰ ৰাজেন আই স্পেচিয়েলিষ্ট না ঠিক হয়ে যাব ইমান সুন্দর চাহ বনাইল না তুমি চাহ একাপ বনাওতে কিমান সময় লাগে আপুনি কি ভাবি আছে নেহাৰ কথাকে ভাবি আছো তাই বিয়াখনো পাতিব লাগিছিল ময়ো ভাবো তাইলে আমি বৰ ভাল দৰা এটা চাম দেই যি তাইক মৰম কৰি ৰাখিব আৰু যত্ন ল'ব লাগিব তাইৰ আচ্ছা এটা কথা নহয় ডাক্তৰ ৰাজনে নেহাৰ বৰ যত্ন লয় কিন্তু নহয়নে যেন আমাৰ কোনো আপোন মানুহ তেওঁ কেতিয়াবা বৰ চিন্তা হয় তাইলৈ তাই পৃথিৱীখন দেখা নাই বৰ সৰল তাই তাই নিজে যেনেকুৱা আনকো তেনেকুৱা বুলি ভাবে ভাল বেয়া একোকে নুবুজে ভগৱানে তাইৰ লগত কেতিয়াও অন্যায় নকৰে বুজিছে ভগৱানে ভালৰ লগত ভালেই কৰে হ'লে মইতো ভগৱানক তাকেই কামনা কৰোঁ আজি ডাক্তৰ ৰাজেন অহা নাই নেকি মইতো ইয়াতে কেতিয়াৰ পৰা থিয় হৈ আছো তুমি গমে পোৱা নাই এয়া লোৱা এজনী সুন্দৰ ছোৱালীৰ বাবে এজোপা সুন্দৰ ফুল আপুনি আপুনি এইবোৰ কিয় কৰিছে মানে চোৱা কোনোবাই নহয় কোনোবাইতো ইয়াতে ফুল আনিয়ে থাকে সেইকাৰণে মই ভাবিলো যে আজি ময়ে লৈ আহোঁ আপুনি কথাবোৰ ইমান সুন্দৰকৈ কয় এইটোতো পুৰণা কথা হৈ গৈছে কিবা নতুন কথা কোৱা এতিয়া ভাবিছো মোৰ চকু দুটা ভাল হোৱাৰ আৰু এটা কাৰণ বিচাৰি পাইছো সেইটো কি চাব খুজিছো সেই মানুহজনক যিজনে মোৰ জীৱনটো সলাই দিলে দুই নম্বৰ ৰুমলৈ যাবা কিন্তু মোক দেখিলে চাগে তোমাৰ সিমান ভাল নালাগিব মই যে দেখাত ইমান বেয়া যে তুমি দেখাত ধুনীয়া হ'লে কি হ'ব আচল সৌন্দৰ্য মনৰহে হয় তুমি যিমান সুন্দৰ তোমাৰ মনটোও সিমানেই সুন্দৰ মই যেন আজি অনুভৱ কৰিছো যেন মই যেন সদায় আপোনাৰ বাবে অপেক্ষা কৰি থাকো আৰে কি হ'ল ৰবা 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 মই এতিয়া দৰৱ লগাই দিছো ৰবা ৰবা তুমি চিন্তা নকৰিবা ইয়াতে আছে চাওক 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 আঙুলিটো চাওক এনেকে এনেকে লগাই থবা হা এতিয়া ঠিক হৈ যাব অলপ মানে আছে আপুনি সদায় এনেদৰে দুখটো মোৰ লগত থাকিবনে থাকিম কাইলৈ মোৰ অপাৰেশ্যন হ'ব মোৰ যদি চকু দুটা ভাল নহয় তেনেহ'লে তেতিয়া তেনেহ'লে আপুনি মোক পাহৰি নাযায়তো
নাই তুমি তেতিয়াও মোৰ বাবে এই নেহা হৈ থাকিবা আপুনি কথাবোৰ বৰ সুন্দৰকৈ কয় ধন্যবাদ নহলে তো মানুহে কয় যে মই কেৱল কথা সিঙা কৰিবহে পাৰো আপুনি যিগৰাকীকে বিয়া পাতিব তেখেত বৰ সুখত থাকিব দেখা ধুনীয়া হলে কি হ'ব আচল সৌন্দৰ্য মনৰহে হয় আপুনি সদায় এনেদৰে দুখতো মোৰ লগত থাকিবনে আৰু এই চকুজুৰিত দৃষ্টি থকা নিশ্চয় উচিত মোৰ সম্পূৰ্ণ বিশ্বাস যে অপাৰেশ্যনৰ পিছত তোমাৰ চকু সম্পূৰ্ণ ঠিক হৈ যাব কেৱল দহ দিনৰহে কথা তাৰ পাছত তুমি এই সুন্দৰ পৃথিৱীখন চাব পাৰিবা এই লোৱা এই জুচখিনি পূৰা খাই লোৱা হা পুরা খাব লাগিব আর মই ইয়াতে বহি চাই থাকিম পুরা জুসখিনি খাব লাগিব বুঝিছা খোৱা এয়া লোৱা এজনী সুন্দৰ ছোৱালীৰ বাবে এজোপা সুন্দৰ ফুল তুমি যিমান সুন্দৰ তোমাৰ মনটো সিমানেই সুন্দৰ নাই তুমি তেতিয়াও মোৰ বাবে এই নেহা হৈ থাকিবা ঠিক হৈ যাব অলপ মানে নেহা বহা তোমাৰ লগত মোৰ অলপ কথা আছে তুমি সঁচাকৈ বৰ সৰল মই জানো তোমাৰ মনত কি ভাৱ হৈছে কিন্তু এই পৃথিৱীত সকলো তোমাৰ দৰে নহয় তুমি ডক্টৰ ৰাজেনৰ বিষয়ে একোৱেই নাজানা তুমি জানানে তেওঁ যে বিবাহিত তেওঁৰ পত্নীয়ে তেওঁক এৰি থৈ গুচি গৈছে সকলো তেওঁ নিজৰ বাবে তুমি নিজৰ যত্ন ল'বা মই আহিছোঁ নাই নাই এয়া কেতিয়াও সঁচা হ'ব নোৱাৰে তেওঁ তেওঁ মোক নতুন জীৱন ঘূৰাই দিলে
আহি বলু হিকালে তেও কিতিয়াও ভুল হব নোৱাৰে নাই মই কিতিয়াও মানি লব নোৱাৰো তেখে তেনে কো কৰিব নোৱাৰে নাই বলা বলা মাজনী আজি তোমাৰ জীৱনলৈ নতুন প্ৰভাত আহিব বলা নেহা তুমি আজি চকুৰে দেখিবা নহয় যিটো তুমি বহুত দিনৰ পৰা বিচাৰি আছিলা আৰু এই ডাক্তৰ চাহাব তোমাৰ জীৱনলৈ ভগৱান স্বৰূপে আহিছে বুজিছানে মাজনী বলা অপারেশনের পিছত তুমি সেই সকলো দেখিব পাৰিবা যি তুমি চাব ইচ্ছা কৰিছা কিন্তু মই যদি ভাল নহওঁ তেতিয়া এইটো পৰিস্থিতি হবই নোৱাৰে কাৰণ মই জানো এই অপারেশন নিশ্চয় সফল হ'ব স্যার সকলো সাজু হৈ আছে ওকে তেন্তে নেহা এতিয়া চকু বন্ধ কৰা নেহা কোৱাচোন সকলোতকৈ আগতে তুমি কাক চাব বিচাৰিছা আপুনি জানে
চকু দুটা খোলা। মই দেখোন একোৱে দেখা পোৱা নাই।